সময় এতিয়া 10টা বাজি পাৰ হৈ গৈছে আৰু মই মোবাইল পিটিকি আছিলোঁ আৰু হঠাৎ আমাৰ ঘৰৰ ৰাস্তাৰ ফ্ৰণ্টত দুখন চিটি বাছ ৰখিছে। চিটি বাছ আৰু গুৱাহাটী ভাষাত কথা কৈছে। সিহঁতে ধেমাজি ফালে কোনোবা এখন গৈছে, কোনোবা এখন ঘূৰি আহিছে। ৰাস্তাটো সিহঁতি কনফিউজ হৈছে যে কোনফালে যাব কি কৰিব। আৰু চিঞৰ বাখৰ শুনি মই ওলাই গ'লোঁ। মই ক'লোঁ যে ঐ আপা কি হৈছে, কিয়া এই ক'ৰবাত যাব আহিছে নেকি, মানে ক'লোঁ কিয়া প্ৰব্লেম হৈছে নেকি কওঁ। তাৰপিছত তেনে কৈছে যে আমি গোগামুখ যাম, গোগামুখ কৈছে ধেমাজি ফালৰ পৰা ঘূৰি আহিছে এখন আৰু এখন ধেমাজি ফালে গৈ আছে। মই ক'লোঁ যে গোগামুখ যাবি, ইয়াৰ পৰা 2 কিলোমিটাৰ আছে যা। কৈছে এখন গাড়ী এইফালে গৈ আছে, সেইখনক ফোন কৰিছে আৰু এখন আমাৰ ঘৰৰ মুখত ৰখি আছে ধেমাজি ফালে যাব আৰু এখন ধেমাজিৰ পৰা আহি আছে এই গোগামুখ যাব বোলে। গোগামুখলৈ কিমান দূৰ সুধিলে, মই কৈছোঁ ইয়াৰ 2 কিলোমিটাৰ আছে যা। তাৰপিছত এখন গাড়ী কৈছে ঐ গাড়ীখন ঘূৰা ঘূৰা, এই গোগামুখ ইয়াতে আছে বোলে। তাৰ কৈছে কি হ'লে গুৱাহাটী চিটি বাছ ইয়াত কিয় আহিছে বুলি কৈছোঁ। মই কৈছোঁ কি 22 তাৰিখে মোদী মিটিং আছে ইয়াতে বোলে, আমাৰ গুৱাহাটীৰ পৰা গাড়ী আনিছে আৰু ইয়াতে গাঁৱে গাঁৱে মানুহবিলাকক বোলে এই আনিবা দিছে আৰু গাড়ীগিলাখন গোগামুখত ৰাখিবা দিছে যে কৈছে। তো তেতিয়া মই ভাবিছোঁ হয় নেকি, তেতিয়াহ'লে কৈছে কিমান দূৰ আছে ইয়াৰ পৰা বোলে গোগামুখ কিমান দূৰ। মই কৈছোঁ গোগামুখ ইয়াৰ পৰা আমাৰ ইয়াৰ পৰা 2 কিলোমিটাৰ আছে আৰু ধেমাজিলৈতো আছে 26 কিলোমিটাৰ, 26 কিলোমিটাৰ। তো সিহঁতি এতিয়া গৈছেগৈ, মই সিহঁতক পঠাই আহিলোঁ আৰু গাড়ী এখন ঘূৰালে, এখন গাড়ী আগলৈ গ'লগৈ, সিহঁতকো ফোন কৰিছে ঘূৰি আহিবৰ কাৰণে। তেতিয়া গুৱাহাটীৰ পৰা আহিছে আৰু 22 তাৰিখে চিলাপথাৰত নৰেন্দ্ৰ মোদীৰ মিটিং আছে ভাৰতৰ প্ৰধানমন্ত্ৰী, আৰু সেই মিটিঙৰ কাৰণে গুৱাহাটীৰ পৰা গাড়ী হায়াৰিং কৰি আৰু আমাৰ ধেমাজি জিলাৰ গাঁৱে গাঁৱে গাড়ীবোৰ ভৰাই মানুহ কালেকশ্যন কৰিবৰ কাৰণে গুৱাহাটীৰ পৰা চিটি বাছ আনিছে। আপোনাৰ 4 নম্বৰ চিটি বাছ, 6 নম্বৰ চিটি বাছ, 2 নম্বৰ চিটি বাছ, 8 নম্বৰ চিটি বাছ, পাঞ্জাবাৰী লিখা আছে, ক'ৰবাত জালুকবাৰী লিখা আছে, ক'ৰবাত বেলতলা লিখা আছে, ক'ৰবাত খানাপাৰা লিখা আছে, 21 নম্বৰ বাছ। তো মই গুৱাহাটীত থকা গতিকে গুৱাহাটীয়া ভাষাতে তেওঁক মই ধেমালি কৰিলোঁ অকণমান। ঐ বা কি হৈছে, কিয় ইমান হাল্লা কৰি আছা, এনেকৈ কৈছোঁ মই ইয়াতে। তাই সিহঁতি কৈছে বোলে এই আমাৰ এই হেৰি হৈছে, এই ৰাস্তা পাহৰিছোঁ বোলে, বোলে ৰাস্তাটো বোলে কোনফালে যাব লাগে কি। তাৰপিছত মই কৈ দিলোঁ যে তাতে ঘূৰি যা, ইয়াৰ পৰা 2 কিলোমিটাৰ আছে, তাতে গাড়ীবোৰ বোলে ৰখাইছে, তাতে থ'ব দিছে। তো সেইখিনিয়ে কথা অনুভৱ, যে গুৱাহাটীৰ পৰা চিটি বাছ আহিছে, ইয়াতে প্ৰধানমন্ত্ৰীৰ মিটিং আছে, কোলাজানত হ'ব, আৰু সেই মিটিঙৰ কাৰণে মানুহবোৰ কালেকশ্যন কৰিবৰ কাৰণে গাঁৱে গাঁৱে ভৰাবৰ কাৰণে গাড়ীবোৰ আনিছে আপোনাৰ গুৱাহাটী চিটি বাছ। চ' ভাবি চাব কথাবোৰ কি ধৰণে প্লেনিং কৰিছে, ক'ৰ পৰা গাড়ী আনিছে, কি ধৰণে গাড়ী আনি আজি আমাৰ হয়তো মই গম নাপালোঁ হয় বা নহয় এনেকুৱা ধৰণৰ ইছ্যু হোৱাৰ কাৰণে মই হয়তো সিহঁতক কথাখিনি গম পাইছোঁ। কিন্তু গাড়ীবোৰতো গোগামুখত দেখিছোঁ আমি, চিটি বাছবোৰ ৰাখি থৈছে আৰু আমি অলপ সন্দেহ কৰিছোঁ যে নিশ্চয় মোদীৰ মিটিঙৰ কাৰণে, মানুহবোৰ কালেকশ্যনৰ কাৰণে গাড়ীবোৰ আনিছে বা অন্য কাৰণতো হ'ব পাৰে বুলি ভাবিছোঁ। যিহেতু ইলেকশ্যনৰ সময়ত মানুহবোৰে এনেধৰণৰ বাহিৰৰ গাড়ী আনি আনি ইয়াতে পুলিং অফিচাৰ বা এইবিলাকক আপোনাৰ এজেণ্টবোৰক নিজৰ নিজৰ লোকেশ্যনত থ'বৰ কাৰণে গাড়ীবোৰ ব্যৱহাৰ কৰে, গতিকে সেয়াই এই। গতিকে গুড নাইট, সকলোৱে শুই থাকক, থেংক ইউ, জয় অসম। চব চিটি বাছ গুৱাহাটীৰ গুচি আহিছে, মানিব লাগিব, তাত খালী হৈ গ'ল চাগে ন, সেইটো হৈছে কিয় এতিয়া মানুহগৰাকী কিয় ৰখিব আৰু অটো ল'ব কিমান কিমানখন আহিছে হ'লে গম পায় নে, কিমানখন আহিছে বাৰু গাড়ী? হাজাৰৰ ওপৰত আহিছে, হাজাৰৰ ওপৰত। অকল চিটি বাছ নে বেলেগ বেলেগ গাড়ী আনিছে? চিটি বাছ হাজাৰৰ ওপৰত, স্কুল বাছ মোটামুটি 1000-1200 মান সব গুৱাহাটী। এই 9 মাইলৰ এখন আছে নাই কেবি, কিন্তু 9 মাইল কেন্দ্ৰীয় বিদ্যালয় গাড়ী, কেন্দ্ৰীয় বিদ্যালয় গাড়ী। এতিয়া সব মানে ডিষ্ট্ৰিক্টে ডিষ্ট্ৰিক্টে সোমাই যাব নে অকল ধেমাজি ডিষ্ট্ৰিক্টৰ? নাই। আৰু কেতিয়া কেতিয়াৰ পৰা আৰম্ভ কৰিছে জাৰ্ণি তাৰ পৰা? 20 তাৰিখ সন্ধিয়া, কালি সন্ধিয়া নহয় আহিছে তাৰ পৰা, কেতিয়া গুৱাহাটীৰ পৰা আহিছে, কেতিয়া? যোৱাকালি ৰাতিপুৱা আহিছে, দিনটো আহিছে, সন্ধিয়া পাই গৈছে। অঁ, মানে দুখন গাড়ী মই ৰাতি লগ পাইছোঁ। সিহঁতি কৈ আছে ক'ত যায় ক'ত নাযায় নাজানে, সিহঁতি গোগামুখলৈ ঘূৰি যাব লাগে। মই উঠাই পিনি ক'লোঁ আৰু যা এইডোখৰত গোগামুখ বোলে, গোগামুখত ৰখিব দিছে গাড়ীবিলাক। এতিয়া কেইদিনৰ ভাড়া দিছে আপোনাৰ? 3 দিন, 4 দিন, 4 দিন হ'ব চাগে, 4 দিন। পঁয়ষষ্ঠি হাজাৰ, 65 হাজাৰ এখন এখন গাড়ীত 65 হাজাৰ।
বাপ রে বাপ, তার মানে আপনার 20 তারিখ, আজি 21, কাইলে 22 ন, 20, 21, 22, 23 তারিখ লেগে 65,000 দিছে ন সাইডত আপনার ধর হেরি কে হল এই কি কয় সাইপন 60, 15,000 16,000 মানকে পড়ছে বলব ন পার ডে মানিব লাগব। এটা মানে কালি আজি রাতেপা গুছি যাব, রাতে গুছি যাব কোন কোন যাব, আপনার লোকেশন কত দিছে? লোকেশন আহি পোৱা নাই। ও আচ্ছা আচ্ছা, ফোন নম্বর লৈছে পাতি। হ আইব, আহি পিনি লৈ যাব। জায়গা জায়গা পঠাই দিব বোলে, তই মুখত যা, তই বোলে ইফালে গৈছে না, আপাৰ আসামত গৈছে না, তিনিচুকীয়া ফালে আপাৰটো ঘৰ ন, গাড়ী ইফালে পঠাইছে নাই, অকল ইফালে সেইফালৰ পৰা নানে নি মানুহ অসুবিধা হলে এই দুই নম্বর ঘর দুই এখানে কোনোবাই ডিস্টার্ব করলে আহিলে হল। আপনাদের কথাখিনি শুনলে যে এখন গাড়িত 65,000 টাকা দিছে, চিন্তা করব। খানাপাড়া টু কাছাড়ি ভায়া পল্টন বাজার, চকুৰে মনিব নোৱাৰালৈকে খালি মাথো গাড়ী, চিটি বাস। এফালে আহি আছে আৰু, এই আগত আহি আছে আৰু, এইটো কিমান লাইন সেইটো কৰা নাই, এইবোৰ আহি আছে। ৰখাই আছে এখন বশিষ্ঠ পান বাজার আদাবাড়ি, বেনার লগাই দিছে রিজার্ভ ফর পিএম মিটিং, আর দুখন আহি আছে। বশিষ্ঠ আদাবাড়ি টু পান বাজার, এক নম্বর গাড়ি।